ৰাজ্যত অভাৱনীয় হাৰত কমিছে বৰষুণৰ পৰিমাণ। জলবায়ু পৰিৱৰ্তন আৰু প্ৰকৃতিৰ অস্বাভাৱিক সালসলনিৰ ফলত হ্ৰাস পাইছে বৰষুণৰ পৰিমাণ। এফালে অস্বাভাৱিক উষ্ণতা বৃদ্ধি আৰু আনফালে বৰষুণৰ পৰিমাণ কম হোৱাৰ বাবে ৰাজ্যৰ ঠায়ে ঠায়ে সৃষ্টি হৈছে খৰাং পৰিস্থিতি। বৰষুণৰ পৰিমাণ অভাৱনীয়ভাৱে হ্ৰাস পোৱাত হ্ৰাস পাইছে নদীৰ পানীৰ স্তৰ। আজি পৰ্যন্ত অসমত স্বাভাৱিক পৰিমাণতকৈ 27% কম বৰষুণ হৈছে আৰু যাৰ পৰিণতিত ৰাজ্যত বহু ঠাইত এতিয়া ভয়ংকৰ খৰাঙৰ কবলত পৰিছে। অনাবৃষ্টিৰ ফলত হোৱা তীব্ৰ খৰাঙত শুকাই মৰি যোৱাৰ আশংকাই দেখা দিছে অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ বহু বাগিচা। সমান্তৰালভাৱে শোণিতপুৰ জিলাৰ ঢেকিয়াজুলি ৰাজচক্ৰৰ বৰচলা অঞ্চলত বৰষুণৰ অভাৱত 200ৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়কৰ কেঁচা চাহপাতৰ খেতিত প্ৰভাৱ পৰিছে। উল্লেখযোগ্য যে বৰষুণৰ পৰিমাণ হ্ৰাস হোৱাত কেঁচা চাহপাতৰ উৎপাদনো কমিছে। কেঁচা চাহপাত উৎপাদনৰ ভৰপক সময়ত এপ্ৰিল মে মাহত ক্ষুদ্ৰ চাহ খেতিয়কসকলে কেঁচা চাহপাত বিক্ৰী কৰিব পৰা নাই, কাৰণ বহু ক্ষুদ্ৰ চাহ খেতিয়কে বৰষুণৰ পানীৰ ওপৰতে ভৰসা কৰিয়ে খেতি কৰিছে। আগন্তুক কিছুদিনত যদি পৰ্যাপ্ত পৰিমাণৰ বৰষুণ নহয় তেতিয়াহ'লে বহু ক্ষুদ্ৰ চাহ খেতিয়কৰ বাগিচাৰ চাহ গছ মৰি যোৱাৰ আশংকাত ভুগিছে খেতিয়কসকল। উল্লেখযোগ্য যে দেশৰ সৰ্বমুঠ উৎপাদিত চাহৰ 51% চাহ উৎপাদন কৰি দেশৰ অৰ্থনীতিলৈ প্ৰভূত অৱদান আগবঢ়োৱা অসমৰ 1.5 লাখৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়ক আছে। ইয়াৰে শোণিতপুৰৰ বৰচলা অঞ্চলৰ 200ৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়ক আছে। বৰচলাৰ ভঙা মন্দিৰৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে এই পৰিস্থিতিৰ বাবে ৰাজ্য চৰকাৰৰ সহায় বিচাৰিছে। ইপিনে বৰঝাৰৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা লাভ কৰা তথ্য অনুসৰি যোৱা 1 মাৰ্চৰ পৰা 8 মেলৈকে কেন্দ্ৰটোৰ তথ্য অনুসৰি এই সময়ছোৱাত উত্তৰ পূৰ্বাঞ্চলত 27% কমকৈ বৰষুণ হৈছে। 277 মিলিমিটাৰ বৰষুণ হ'ব লাগিছিল যদিও 165.6 মিলিমিটাৰহে হৈছে। যোৱা 1 মাৰ্চৰ পৰা আজি পৰ্যন্ত উত্তৰ পূবৰ বাকী কেইখন ৰাজ্যৰ অৱস্থা আৰু ভয়াৱহ। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।